নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ। বন্ধু বান্ধৱীসকল, আজি পুনৰ আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ এটা সুখবৰ লৈ আহিছোঁ, যিটো সুখবৰ আছে ইণ্ডিয়ান অইলৰ ফালৰ পৰা। হয় বন্ধু বান্ধৱীসকল, ইণ্ডিয়ান অইলত নতুনকৈ চাকৰি পদ মুকলি হৈছে, যিখিনি পদৰ কাৰণে আপোনালোকৰ 10, 12 আৰু অৰ্ডাৰ পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু বয়স সীমাটো আপোনালোকৰ মিনিমাম 18 টু মেক্সিমাম 24 ইয়াৰ্ছৰ পৰা আপোনালোকৰ কেণ্ডিডেট এপ্লাই কৰিব পাৰিব। আৰু ইয়াত টোটেল পোষ্ট মুকলি হৈছে 1760 পোষ্টৰ। ছ' বন্ধু বান্ধৱীসকল, এই 1760 পোষ্টৰ কাৰণে কেতিয়াৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব সকলোৰে ডিটেইলছ আজি এইবিলাক আলোচনা কৰিম। ছ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ইয়াৰ ওপৰত যদি আপোনালোকে আমাৰ চেনেল প্ৰথম ভিজিট কৰিছে তেন্তে চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিব। ছ' ফ্ৰেণ্ডছ, আজি ভিডিঅ' পলম নকৰি বলক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ। ছ' ফ্ৰেণ্ডছ, IOCL অৰ্থাৎ ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেডৰ ফালৰ পৰা 2023 এপ্ৰেণ্টিছ ভেকেঞ্চি মুকলি হৈছে 1760 বাবে। আৰু এই 1760 পোষ্টৰ কাৰণে আপোনালোকে অনলাইন মাধ্যমৰ যোগেদি আবেদন কৰিব লাগিব। ছ' বন্ধু বান্ধৱীসকল, ইয়াতে উল্লেখ কৰিছে যে ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেডৰ ফালৰ পৰা মুকলি কৰিছে 1760 টেকনিচিয়ান এপ্ৰেণ্টিছ, ট্ৰেড এপ্ৰেণ্টিছ এণ্ড গ্ৰেজুৱেট এপ্ৰেণ্টিছ ভেকেঞ্চি। যিসকল ইয়াৰ কাৰণে এণ্ট্ৰেঞ্চ আৰু ইলিজিবল হয় তেওঁলোকে আবেদনবিলাক কৰিব পাৰিব। ছ' আমি যদি ইয়াৰ পোষ্ট ডিটেইল চাবলৈ যাওঁ তেন্তে আপোনালোকৰ দেখা পাব ইয়াতে আমাৰ টোটেল পোষ্ট আছে 1760। আৰু এইখিনি কেটেগৰি ৱাইজ ভেকেঞ্চি আছে। টেকনিচিয়ান এপ্ৰেণ্টিছৰ কাৰণে 775 পোষ্ট, ট্ৰেড এপ্ৰেণ্টিছৰ কাৰণে আছে 437 পোষ্ট, গ্ৰেজুৱেট এপ্ৰেণ্টিছৰ কাৰণে আছে 283 পোষ্ট, ট্ৰেড এপ্ৰেণ্টিছ DU ফ্ৰেছৰ কাৰণে আছে 56 পোষ্ট, ট্ৰেড এপ্ৰেণ্টিছ DU স্কিল চাৰ্টিফিকেট হোল্ডাৰ কাৰণে আছে 18 পোষ্ট, ট্ৰেড এপ্ৰেণ্টিছ RSA ফ্ৰেছাৰ্ছ কাৰণে আছে 74 পোষ্ট, ট্ৰেড এপ্ৰেণ্টিছৰ RSA স্কিল চাৰ্টিফিকেট হোল্ডাৰ কাৰণে আছে 51 পোষ্ট, আৰু ট্ৰেড এপ্ৰেণ্টিছ ফিটাৰৰ কাৰণে আছে 50 পোষ্ট। এনেদৰে আপোনালোকৰ 1760 পোষ্ট মুকলি হৈছে। আৰু এইখিনি আমাৰ অল ইণ্ডিয়া কেণ্ডিডেটৰ কাৰণে হয়, য'ত আমাৰ ষ্টেজ ৱাইজ ভেকেঞ্চিবিলাক এনেদৰে দিয়া আছে আপোনালোকে দেখা পাইছে। ছ' আমি ইয়াতে আমাৰ যিখিনি অসমৰ কেণ্ডিডেট হয়, ছ' আমাৰ আসামৰ কেন্দ্ৰৰ কাৰণে টোটেল পোষ্ট মুকলি হৈছে 85। গতিকে আমাৰ অসমৰ যিখিনি ল'ৰা ছোৱালীয়ে আবেদন কৰিম ভাবিছে তেওঁলোকে 85 পোষ্টৰ কাৰণে আবেদন কৰিবলৈ সুযোগ পাইছে। আৰু বাকীবিলাক আমাৰ অল ইণ্ডিয়া কেণ্ডিডেটৰ কাৰণে ইয়াতে পোষ্টবিলাক আছে, আপোনালোকে চাব পাৰে বাকীবিলাক কিমান কি আছে। তাৰপিছতে অৰ্ডাৰগেটি হিচাপে চাবলৈ গ'লে আপোনালোকৰ বয়স সীমাটো হ'বলৈ মিনিমাম 18 আৰু মেক্সিমাম আপোনালোকৰ 24 হ'ব লাগিব। এই ইলেকশ্যন দিয়া আছে ST আৰু SC কাৰণে 5 বছৰ, OBC কাৰণে 3 বছৰ আৰু PW কেন্দ্ৰৰ কাৰণে 10 বছৰ এই ইলেকশ্যন দিয়া আছে। ছ' এতিয়া আমি চাম ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা কেনেধৰণৰ বিচাৰিছে আপোনালোকৰ। ছ' প্ৰথমতে আমাৰ ট্ৰেড এপ্ৰেণ্টিছ ফিটাৰৰ কাৰণে মেট্ৰিক উইথ ৰেগুলাৰ ফুল টাইম 2 বছৰ আপোনালোকে ITR ফিটাৰ কোৰ্চ কৰা হ'ব লাগিব এই পোষ্টটোৰ কাৰণে। তাৰপিছত ট্ৰেড এপ্ৰেণ্টিছ ইলেক্ট্ৰিচিয়ানৰ কাৰণে আপোনালোকে মেট্ৰিক পাছ কৰা হ'ব লাগিব। তাৰপিছত আপোনালোকৰ 2 বছৰ ফুল টাইম আপোনালোকে ITI টেকনিচিয়ান কোৰ্চ কৰা হ'ব লাগিব। নেক্সট আছে আমাৰ ট্ৰেড এপ্ৰেণ্টিছ ইলেক্ট্ৰনিক্স মেকানিকৰ কাৰণে, ইয়াৰ কাৰণে আপোনালোকে টোটেল 10 পাছ কৰা হ'ব লাগিব, লগতে আপোনালোকৰ ৰেগুলাৰ ফুল টাইম 2 বছৰ ITI ইলেক্ট্ৰনিক্স মেকানিক্স কৰা হ'ব লাগিব। নেক্সট আমাৰ ট্ৰেড এপ্ৰেণ্টিছ ইনষ্ট্ৰুমেণ্ট মেকানিকৰ কাৰণে আপোনালোকে মেট্ৰিক পাছ কৰা হ'ব লাগিব, লগতে আপোনালোকৰ ফুল টাইম 2 বছৰ ITI ইনষ্ট্ৰুমেণ্ট মেকানিক কোৰ্চ কৰা হ'ব লাগিব। নেক্সট আমাৰ পুনৰ ট্ৰেড এপ্ৰেণ্টিছ মেকানিক্সৰ কাৰণে মেট্ৰিক উইথ ৰেগুলাৰ ফুল টাইম 2 ইয়াৰ্ছ ITI মেকানিক্স কৰা হ'ব লাগিব। নেক্সট আমাৰ টেকনিচিয়ান এপ্ৰেণ্টিছ মেকানিকৰ কাৰণে আপোনালোকে 3 বছৰ ৰেগুলাৰ ফুল টাইম ডিপ্ল'মা ইন মেকানিকেল ইঞ্জিনিয়াৰিং, লগতে আপোনালোকৰ 50% মাৰ্কছ থাকিব লাগিব। নেক্সট আমাৰ টেকনিচিয়ান এপ্ৰেণ্টিছ ইলেক্ট্ৰিকেলৰ কাৰণে আপোনালোকে 3 বছৰ ৰেগুলাৰ ফুল টাইম ডিপ্ল'মা কৰা হ'ব লাগিব ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙৰ, লগতে আপোনালোকৰ মিনিমাম 50% মাৰ্কছ থাকিব লাগিব। তাৰোপৰি আমাৰ টেকনিচিয়ান এপ্ৰেণ্টিছ ইনষ্ট্ৰুমেণ্টেশ্যনৰ কাৰণে আপোনালোকে 3 বছৰ ৰেগুলাৰ ফুল টাইম ডিপ্ল'মা কৰা হ'ব লাগিব ইনষ্ট্ৰুমেণ্টেশ্যন ইঞ্জিনিয়াৰিঙৰ, লগতে আপোনালোকৰ 50% মাৰ্কছ থাকিব লাগিব। নেক্সট আমাৰ টেকনিচিয়ান এপ্ৰেণ্টিছৰ কাৰণে 3 বছৰ ৰেগুলাৰ ডিপ্ল'মা কোৰ্চ কৰা হ'ব লাগিব চিভিল ইঞ্জিনিয়াৰিঙত, লগতে আপোনালোকৰ 50% মাৰ্কছ থাকিব লাগিব। নেক্সট আমাৰ টেকনিচিয়ান এপ্ৰেণ্টিছ ইলেক্ট্ৰিকেল আৰু ইলেক্ট্ৰনিক্সৰ কাৰণে 3 বছৰ আপোনালোকৰ ৰেগুলাৰ ফুল ডিপ্ল'মা কৰা হ'ব লাগিব ইলেক্ট্ৰনিক আৰু ইলেক্ট্ৰনিক্স ইঞ্জিনিয়াৰিঙত, লগতে আপোনালোকৰ মিনিমাম 50% মাৰ্কছ থাকিব লাগিব। নেক্সট আমাৰ টেকনিচিয়ান এপ্ৰেণ্টিছ ইলেক্ট্ৰনিক্সৰ কাৰণে আপোনালোকৰ 3 বছৰ ফুল টাইম ডিপ্ল'মা কৰা হ'ব লাগিব ইলেক্ট্ৰনিক্স ইঞ্জিনিয়াৰিঙত, লগতে আপোনালোকৰ মিনিমাম 50% মাৰ্কছ থাকিব লাগিব। তাৰপিছতে গ্ৰেজুৱেট এপ্ৰেণ্টিছৰ কাৰণে BA, BCOM, BSc ইয়াৰ কাৰণে ৰেগুলাৰ আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, তাৰ উপৰি আপোনালোকে 50% মাৰ্কছ থাকিব লাগিব। ছ' বন্ধু বান্ধৱীসকল, এই পোষ্টটোৰ কাৰণে অকল আপোনালোকে গ্ৰেজুৱেশ্যন পাছ কৰিলে যিকোনো এটা ষ্ট্ৰীমৰ ফালৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰপিছতে ট্ৰেড এপ্ৰেণ্টিছ ডাটা এণ্ট্ৰি অপাৰেটৰৰ কাৰণে আপোনালোকে 12 পাছ কৰা হ'ব লাগিব, কিন্তু বিলো আপোনালোকে গ্ৰেজুৱেট হ'ব লাগিব, লগতে আপোনালোকৰ 50% মাৰ্কছ থাকিব লাগিব। ইয়াতে 12 পাছ কৰিলে আপোনালোকে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব।
নেক্সট ট্ৰেড এপ্ৰেণ্টিছ ডাটা এণ্ট্ৰি অপাৰেটৰ স্কিল চাৰ্টিফিকেট হোল্ডাৰ্ছ কাৰণে আপোনালোকে 12 পাছ কৰা হ'ব লাগিব, কিন্তু বিলো আপোনালোকে বৰ্তমান গ্ৰেজুৱেট হ'ব লাগিব, লগতে আপোনালোকৰ 50% মাৰ্কছ থাকিব লাগিব। চ' বন্ধুখিনিসকল, এই পোষ্টৰ কাৰণে আপোনালোকে 12 পাছ কৰিলে আবেদন কৰিব পাৰিব। নেক্সট আমাৰ ট্ৰেড এপ্ৰেণ্টিছ ৰিটেইল চেলছ এছ'চিয়েট ফ্ৰেছাৰ্ছৰ কাৰণে আপোনালোকে 12 পাছ কৰা হ'ব লাগিব, লগতে বিলো আপোনালোকে গ্ৰেজুৱেট হ'ব লাগিব, তাৰ উপৰি আপোনালোকৰ 50% মাৰ্কছ থাকিব লাগিব। নেক্সট আমাৰ ট্ৰেড এপ্ৰেণ্টিছ ৰিটেইল চেলছ এছ'চিয়েট স্কিল চাৰ্টিফিকেট হোল্ডাৰ্ছ কাৰণে আপোনালোকে 12 পাছ কৰা হ'ব লাগিব, বাট আপোনালোকে বিলো গ্ৰেজুৱেট হ'ব লাগিব, লগতে আপোনালোকৰ 50% মাৰ্কছ থাকিব লাগিব। এনেদৰে আপোনালোকৰ কোৱালিফিকেশ্যন বিচৰা আছে। চ' আপোনালোকে যদি ভালদৰে চাব বিচাৰে তেন্তে আপোনালোকৰ তলত আমাৰ এড্ৰেছৰ ডিটেইলছ আমাৰ লিংক দিয়া থাকিব। চ' আপোনালোকে তাতে গৈ ইয়াত চেক কৰিব পাৰিব। চ' এই কেনেদৰে আপোনালোকে আবেদন কৰিব, আবেদন কৰিবৰ কাৰণে আপোনালোকৰ তলত এটা অফিচিয়েল ৱেবছাইটৰ লিংক দিয়া আছে, তাতে গৈ আপোনালোকে সম্পূৰ্ণ ডিটেইলছ পাব। আৰু তাৰ কাৰণে আপোনালোকে নিজৰ নিজৰ কোনটো পষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে তাৰ কাৰণে আপোনালোকে নিজৰ এটা লিংক বিচাৰি পাব। চ' আপোনালোকে তাতে গৈ এখন পষ্টৰ কাৰণে আবেদন কৰিব পাৰিব। আৰু যদিহে আপোনালোকে ডাইৰেক্ট চাৰ্চ কৰিম ভাবিছে গুগলত, তেওঁ আপোনালোকে চাৰ্চ কৰিব পাৰিব www.iocl.md.in এই ৱেবছাইটত গৈ আপোনালোকে জব পৰ্টেলত গৈ আপোনালোকে আবেদন কৰিব পাৰিব। চ' বন্ধুখিনিসকল, আবেদনৰ আপোনালোকৰ তাৰিখখিনি যদি চাওঁ আমি, তেন্তে আপুনি দেখা পাব 14 ডিচেম্বৰ তাৰিখৰ পৰা আপোনালোকৰ এইখিনি পষ্টৰ কাৰণে আবেদন চলি আছে, আৰু 3 জানুৱাৰী তাৰিখলৈকে আপোনালোকৰ আবেদনটো চলিব। চ' গতিকে আপোনালোকৰ হাতত সময় যথেষ্ট কম আছে, যিসকলে আবেদন কৰিম ভাবিছে তেওঁলোকে আবেদনটো কৰি ল'ব পাৰিব। আৰু ইয়াতে আপোনালোকৰ ডকুমেণ্টবিলাক দিয়া আছে যে 10 আৰু 12 পাছ অৰ্ডাৰ এডুকেশ্যন চাৰ্টিফিকেট বা মাৰ্কশ্বিট লাগিব, তাৰপিছত আপোনালোকে এজ প্ৰুফ এখন, ডেট অফ বাৰ্থ লাগিব, তাৰপিছতে কাষ্ট চাৰ্টিফিকেট যদি আছে এপ্লিকেবল তেতিয়া লাগিব, তাৰপিছতে PW চাৰ্টিফিকেট যদি এপ্লিকেবল হয় লাগিব, আধাৰ কাৰ্ড, পান কাৰ্ড, কেঞ্চেল চেক লাগিব, তাৰপিছতে ৰিচেণ্ট কালাৰ পাছপোৰ্ট চাইজ ফটোগ্ৰাফ লাগিব। চ' এনেদৰে আপোনালোকৰ পোষ্টখিনি চাব কাৰ কিমান আপোনালোকৰ এলিজিবল হয়। চ' বন্ধুসকল, আমি ডেছক্ৰিপশ্যনৰ ইয়াৰ অফিচিয়েল ৱেবছাইট লগতে অনলাইন এপ্লিকেশ্যন ফৰ্ম, তাৰপিছতে এডভাৰ্টাইজ ডিটেইলছ তিনিটা উপলব্ধ কৰি ৰাখিছোঁ। চ' আপোনালোকে যদি বিচাৰ বিচাৰে তেন্তে আপোনালোকে চেক কৰি ল'ব পাৰিব। চ' বন্ধু বান্ধৱীসকল, আজি আমি এই ভিডিঅ'টোত মুকলি হোৱা ইণ্ডিয়ান অইলৰ ফালৰ পৰা 1760 পষ্টৰ আপোনালোকৰ আপডেটটো দিবলৈ চেষ্টা কৰিলোঁ। চ' ভিডিঅ' চাই কেনে আপোনালোকে চাওক, কমেণ্ট কৰি জনাব, যদি ভাল লাগে লাইক কৰিব, লগতে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰিব। তাৰ পৰা যদি আপোনালোকে আমাৰ চেনেল প্ৰথম বেছি কৰিছে তেন্তে চেনেল ছাবস্ক্রাইব কৰি ল'ব, লগতে ঘণ্টা বেলটো বজালে নিশ্চয় নাপাহৰিব। চ' ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো ইমানেই আছিলে, ধন্যবাদ।